শুনি চাই আছে লাইভ আৱাৰ, মই জয়ন্ত মাধৱ গোস্বামী। ঢিংকাণ্ড জোকাৰিছে ৰাজ্য। ঢিঙৰ দলবদ্ধ ধৰ্ষণকাণ্ডৰ ক্ষিপ্ৰ তদন্ত চলাইছে আৰক্ষীয়ে। দুই অভিযুক্তক আটক কৰি আৰক্ষীয়ে বৰ্তমান মাৰাথন জেৰা চলাইছে। ধৃত শ্বহীদুল ইছলাম আৰু তফজ্জুল ইছলাম এতিয়াও পলাতক। আনটো অভিযুক্ত ধৰ্ষণকাৰী গ্ৰেপ্তাৰৰ দাবীত ঢিং বজাৰ বন্ধ ঘোষণা কৰে আছুৱে। ঢিং বজাৰত আজি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ চাঞ্চল্য মান উজাওঁতেই ঢিঙত বৃহস্পতিবাৰে ছাত্ৰীক দলবদ্ধ ধৰ্ষণৰ ঘটনা সংঘটিত হয়। দশম শ্ৰেণীৰ ছাত্ৰীক দলবদ্ধ ধৰ্ষণক কেন্দ্ৰ কৰি উত্তাল হৈ পৰে ঢিং। এগৰাকী স্কুলীয়া ছাত্ৰীক অন্য সম্প্ৰদায়ৰ তিনি লম্পতে ধৰ্ষণ কৰাৰ পিছতে ঢিঙত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। নিশাই ৰাজপথলৈ ওলাই আহি ৰাইজে ধৰ্ষণকাৰী শীঘ্ৰেই গ্ৰেপ্তাৰৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। দলবদ্ধ ধৰ্ষণকাণ্ডক লৈ আজি পুৱা পাঁচ বজাৰ পৰা ঢিং আঞ্চলিক ছাত্ৰ সন্থাই অনিৰ্দিষ্টকাললৈ বন্ধ ঘোষণা কৰে ঢিং বজাৰ। দোষীক কৰায়ত্ব নকৰা পৰ্যন্ত প্ৰতিবাদ অব্যাহত থাকিব বুলি হুংকাৰ প্ৰদান কৰে ৰাইজ তথা দল সংগঠনে। আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ, দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে, দুই অভিযুক্তক আটক কৰা হৈছে। আৰক্ষীয়ে বৰ্তমান মাৰাথন জেৰা চলাই আছে দুই অভিযুক্তক। ধৃত দুজন হৈছে শ্বহীদুল ইছলাম আৰু তফজ্জুল ইছলাম। আন এটা লম্পট এতিয়াও পলাতক অৱস্থাত। আজি যি এই জঘন্য কাণ্ডত যি তিনি নৰপিশাচে ইমান ডাঙৰ এটা অপৰাধমূলক কাম কৰিছে, এই তাক প্ৰয়াক্ত কৰি দুই ঘণ্টাৰ ভিতৰত আমাৰ প্ৰয়াক্ত কৰি আমাৰ সমাজৰ সন্মুখত আমাক লাগে, আমি তেখেতক বিচাৰিছো, আমাক ৰাতিপুৱাৰ ভিতৰত ন্যায় লাগে। আমি প্ৰশাসনক আহ্বান জনাইছো যাতে আমাক ৰাতিপুৱাৰ ভিতৰত আমাক ন্যায় দিয়ে। ঠিক আছে, যিকেইখন যিকেইটা নৰপিক আছে এইটো কাণ্ড কৰিছে, এইটো আমাৰ চবৰে বাই বনিয়াব পাৰে। ঠিক আছে, যদিহে ৰাতিপুৱাৰ ভিতৰত আমি ন্যায় নাপাওঁ তেতিয়াহ'লে অনিৰ্দিষ্টকাললৈ ঢিং বন্ধ থাকিব, আৰু তাৰ নেক্সট পদক্ষেপ আমি ঢিংবাসীয়ে কেনেকৈ ল'ব লাগে সেইটো আমি ল'ম। খুড়ীজনী অকণমান সুস্থ হোৱা বুলি আমাক জনাইছে। হস্পিটেলত আমাৰ পুলিচৰ ষ্টাফো আছে, ডক্টৰেও চিকিৎসা কৰি আছে আৰু বহুত সুস্থ বুলি আমাক জনাইছে। আৰু আমি পিঅ'টো গোটেইখিনি এক্সামিন কৰি আছোঁ আৰু ষ্টিফাৰ ডকো অনা হৈছে। ফৰেনচিকৰ আমি মানুহ, আমাৰ যি ফৰেনচিক এক্সপাৰ্ট আছে তেওঁলোককো অনা হৈছে। যিখিনি আমি এভিডেন্স পাওঁ এইখিনি আমি লিড কৰিম ইয়াৰ পৰা। আৰু ছাৰ কিবা গম পাইছেনে কোনে কি কৰিছে তেনেকুৱা কিবা? মই এতিয়াও ধৰিব পৰা হোৱা নাই। ছোৱালীজনী সুস্থ হলেহে আমি সোধপোছ কৰিম আৰু তাৰপিছতহে ক'ব পৰা যাব। ঢিঙত ছাত্ৰ সন্থা, ব্যৱসায়ী সন্থা, তাৰ স্থানীয় ৰাইজে সৰ্বাত্মকভাৱে বন্ধ পালন কৰিব। এই বন্ধটো এটা প্ৰতিবাদ যে কোনো কাৰণত এই ঘটনা মানি ল'ব নোৱাৰি আৰু ইয়াত জড়িত প্ৰতিগৰাকী দোষীয়ে দৃষ্টান্তমূলক শাস্তি পাব লাগিব। শাস্তি এনেকুৱা হ'ব লাগিব যাতে যি শাস্তিলৈ চাই ভৱিষ্যতে কোনো নৰপিশাচে এনেকুৱা ঘটনা, এনেকুৱা কাণ্ড সংঘটিত কৰাৰ কথা ভাবিবও নোৱাৰে। ছাত্ৰ সন্থাই স্পষ্টভাৱে দাবী জনাইছো, ঢিঙৰ এই নাৰকীয় ঘটনাত জড়িত প্ৰতিগৰাকী দোষীক কৰায়ত্ব কৰক, প্ৰতিগৰাকী দোষীক এনেকুৱা শাস্তি দিয়ক যাতে ভৱিষ্যতে এনে কাম কৰিবলৈ কোনোৱে সাহস নকৰে। অন্যথা এই গৃহ বিভাগটোৰ ওপৰত মানুহৰ আশ্বস্ত নোহোৱা হ'ব, মানুহৰ বিশ্বাস নোহোৱা হ'ব আৰু ৰাইজে নিজেই নিজৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিবলগীয়া হ'লে অৰাজকতাৰ সৃষ্টি হ'ব। তাৰপিছত আৰু হিমন্ত বিশ্ব শৰ্মাই গৃহ বিভাগ খামুচি থাকি লাভ নাই। গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাইজৰ গৃহ বিভাগৰ ওপৰত, আইন প্ৰশাসনৰ ওপৰত বিশ্বাস ঘূৰি অহাকৈ, মানুহ পতিয়ন হোৱাকৈ ব্যৱস্থা গ্ৰহণ কৰি দেখুৱাওক আৰু প্ৰতিটো নৰপিশাচক কঠোৰ শাস্তি দি দেখুৱাওক তেওঁলৈ মুকলি আহ্বান আৰু প্ৰত্যাহ্বান। আৰু এনেদৰে দল সংগঠন সৰব হৈ উঠিছে এই মুহূৰ্তত, যি সময়ত কলকাতা কাণ্ডই জোকাৰি আছে সমগ্ৰ দেশ। তেনে সময়তে এটাৰ পিছত আনটো নিৰ্যাতন ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে ৰাজ্যৰ চুকে কোণে। কালিৰ দিনটোতে কেইবাটাও এনেধৰণৰ নিৰ্যাতনৰ ঘটনা সন্মুখলৈ আহিছে আৰু তাৰ ভিতৰত ৰাজ্য জোকাৰি যোৱা এই ঢিংকাণ্ড, য'ত নেকি টিউচনলৈ যোৱা এগৰাকী ছাত্ৰীক তিনি পাষণ্ডই এনেদৰে যৌন নিৰ্যাতন চলোৱাক লৈ উত্তাল হৈছে ঢিং। আমাৰ এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমাৰ সাংবাদিক মুজাম্মিল হকৰ সৈতে আমি সংযুক্ত হৈছোঁ। মুজাম্মিল, শেহতীয়া ঘটনা সন্দৰ্ভত জানিব বিচাৰিম। দুই লম্পটক ইতিমধ্যে আটক কৰা বুলি জানিব পৰা হৈছে। হয় জয়ন্ত, যি জঘন্য কাণ্ড যোৱাকালি সংঘটিত হ'ল, এগৰাকী কিশোৰীক টিউচনৰ পৰা আহি থকা অৱস্থাত তিনি লম্পটে
মুখত থোপা দি পেলাই ভকত গাঁৱত এটা মহানৰ কাষত নি পেলাই ইটা পাটাৰ কাষত নি পেলাই যি জঘন্য কাণ্ড সংঘটিত কৰিলে মোজাম্মিল দুই অভিযুক্তক আটক কৰা যি তথ্য লাভ কৰা হৈছে কৰ পৰা কেনেদৰে আটক কৰা হ'ল দুই লম্পটক হয় আৰক্ষীয়ে কালি নিহাৰ পৰাই অভিযান আৰম্ভ কৰিছিলে এই লম্পট কেইটা কাৰক কৰি আটক কৰিবৰ কাৰণে আৰু এটা গোপন তথ্যৰ ভিত্তিত গৈ পেলাই দুই লম্পটক আটক কৰিছে যদিও ইয়াৰ লগত জড়িত থকা আন এটা লম্পটক কিন্তু এতিয়ালৈকে আৰক্ষীয়ে আটক কৰিব পৰা নাই ইতিমধ্যে ঢিং বজাৰ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে ঢিং বজাৰত চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে দোকান পোহাৰ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে হয় মুজাম্মিল হকৰ সৈতে আমি সংযুক্ত হম দোকান পোহাৰ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে স্থানীয় ৰাইজ দল সংগঠনে আৰক্ষীৰ ওচৰত সময়সীমা বান্ধি দিছিল প্ৰথমে দুঘণ্টাৰ সময়সীমা বান্ধি দিছিল নিশাৰ ভিতৰত আৰু বাকী পৰৱৰ্তী সময়ছোৱাত বাৰ ঘণ্টাৰ সময়সীমা বান্ধি দিছিল বিশেষ সূত্ৰ পম খেদিত দুই অভিযুক্তক আটক কৰা হৈছে বৰ্তমান জেৰা চলাই থকা হৈছে সেই দুই অভিযুক্ত জড়িত আছিল নেকি এই বৰ্বৰ কাণ্ডত সেই তথ্য সংগ্ৰহৰ বাবে আৰক্ষীয়ে বৰ্তমান জেৰা চলাই আছে আন এটা লম্পটৰো সন্ধান ইতিমধ্যে লাভ কৰিছে সেই লম্পট বৰ্তমান পলাতক অৱস্থাত আটাইকেইটা লম্পটক কৰায়ত্ত কৰাৰ বাবে স্থানীয় ৰাইজে যি দাবীৰে বন্ধ ঘোষণা কৰিছে বিশেষকৈ আছুৱে অনিৰ্দিষ্টকাললৈ ঢিং বজাৰ বন্ধ কৰিছে আজি পুৱা পাঁচ বজাৰ পৰা সম্পূৰ্ণৰূপে দোকান পোহাৰ বন্ধ হৈ পৰিছে ৰাইজ ৰাজপথলৈ ওলাই আহিছে সাব্যস্ত কৰিছে প্ৰতিবাদ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত নীলোৎপল দুই অভিযুক্তক আটক কৰা বুলি জানিব পৰা হৈছে কি তথ্য আছে বৰ্তমান এই দুই লম্পট সঁচাকৈ জড়িত আছিল নে নাই সেই বৰ্বৰ কাণ্ডত নিশ্চয় জয়ন্ত যোৱা নিশা আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ তেতিয়া ফৰেনচিকৰ দল আহিছিলে আৰু আৰক্ষীয়ে উচ্চ পৰ্যায়ৰ প্ৰযুক্তি ব্যৱহাৰ কৰিছিলে এই ঘটনাৰ তদন্তৰ বাবে আৰু আৰক্ষীয়ে বৰ্তমান মোবাইল লোকেশ্যনৰ ভিত্তিত দুজন সন্দেহযুক্ত ব্যক্তিক সেই সময়ত যি উপস্থিত আছিলে এই ঘটনাটো সংঘটিত হোৱাৰ সময়ত সেই দুগৰাকী ব্যক্তিক আটক কৰিছে এজনৰ নাম হৈছে শফিজুল ইছলাম এজন হৈছে তফজুল ইছলাম এতিয়া কথাটো প্ৰশ্নটো হৈছে যে শফিজুল ইছলাম তফজুল ইছলামক চিনাক্ত কৰাৰ বাবে যিগৰাকী বৰ্তমান নিৰ্যাতিত যিগৰাকী কিশোৰী আছে তেওঁৰ ওচৰলৈ লৈ যাব লাগিব তেওঁ চিনাক্ত কৰি দিব যে প্ৰকৃতাৰ্থত তেওঁলোক এই অপৰাধ জঘন্য অপৰাধত জড়িত আছিল নে নাই কিন্তু শহীদুল আৰু তফজুল সেই ঘটনা সংঘটিত হোৱাৰ সময়ত সেই অঞ্চলটোতে আছিলে সেই ঠাইতে আছিলে গতিকে শহীদুল আৰু তফজুলৰ ওপৰত ৰাইজৰ সন্দেহ আছে আৰু আৰক্ষীৰ সন্দেহ আছে আৰু বৰ্তমান দুয়োটা ঢিং আৰক্ষীয়ে আটক কৰিছে আৰক্ষীয়ে আটক কৰি পেলাই তেওঁলোকক জেৰা অব্যাহত ৰাখিছে আৰু হয়তো আজি বিয়লি ভাগলৈ দুয়োকে নগাঁও আৰক্ষীয়ে লৈ যাব নগাঁও চিকিৎসা মহাবিদ্যালয় তাত গৈ পেলাই এই দুইগৰাকী ব্যক্তিক বা তেওঁলোকৰ ফটো লৈ যাব ইয়াৰ পৰা তেওঁলোকৰ ফটো প্ৰেৰণ কৰি পেলাই তেওঁলোকক চিনাক্ত কৰাৰ চেষ্টা কৰিব কিন্তু কিশোৰীগৰাকী যথেষ্ট ভয়াৰ্থ হৈ আছে যথেষ্ট ভয় খাইছে এগৰাকী কণমানি কিশোৰী তেওঁ টিউচনৰ পৰা ঘূৰি অহাৰ পথত যি এক জঘন্য অপৰাধৰ ঘটনা সংঘটিত হ'ল যিগৰাকী কিশোৰী দলবদ্ধ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে যিগৰাকী কিশোৰীক হত্যাৰ চেষ্টা কৰা হ'ল আৰু জয়ন্ত মই পুনৰ এইখিনিতে এটা কথা দৰ্শকক জনাই দিব বিচাৰিছো সেই সময়ত যেতিয়া এই জঘন্য অপৰাধ সংঘটিত হৈছিলে সেই সময়ছোৱাত সেই অঞ্চলৰে বেলেগ লোক অহাৰ বাবে সেই কিশোৰীগৰাকীক পেলাই থৈ পেলাই তিনিটা লম্পট পলাই গৈছিলে তিনিটা অপৰাধী পলাই গৈছিলে তিনিটা পাখণ্ড পলাই গৈছিলে যদিহে সেই সময়ত কোনো লোক নথকা হৈছিল বা নহা হৈছিল হয়তো কালি এই কিশোৰীগৰাকী জীৱিত অৱস্থাত উদ্ধাৰ নহ'লহেঁতেন গতিকে এই কিশোৰীগৰাকীৰ বৰ্তমান চিকিৎসা চলি আছে তেওঁ বৰ্তমান যদিও বা সুস্থ হৈছে যথেষ্ট ভয়াৰ্থ হৈ আছে তেওঁ যথেষ্ট ভয় খাইছে এনেধৰণৰ ঘটনাৰ বাবে গতিকে বৰ্তমান কিশোৰীগৰাকীৰ এই তফজুল আৰু শহীদুলৰ ফটো দেখুওৱা হ'ব তাৰ পিছত চিনাক্ত কৰা হ'ব গতিকে আমি কিছু সময় অপেক্ষা কৰিব লাগিব শহীদুল আৰু তফজুলে কালি এই জঘন্য কাণ্ড সংঘটিত কৰিছিল নেকি বা শহীদুল তফজুলৰ দৰে আন কোন জড়িত আছিলে এই ঘটনাৰ লগত এই সমগ্ৰ বিষয়ে কিছু সময়ৰ পিছত পোহৰলৈ আহিব জয়ন্ত হয় ধন্যবাদ নীলোৎপল আৰু এনেদৰেই ৰাজ্যত এতিয়া ধাৰাবাহিক ৰূপত সংঘটিত হ'বলৈ ধৰিছে ধৰ্ষণ তথা যৌন নিৰ্যাতনৰ ঘটনা একেটা দিনাই ৰাজ্যৰ কেইবাটাও স্থানত সংঘটিত হৈছে একেই জঘন্য কাণ্ড ঢিঙৰ সমান্তৰালকৈ বিহালী মাজুলী আৰু লখিমপুৰত সংঘটিত হৈছে যৌন নিৰ্যাতন তথা ধৰ্ষণৰ অপচেষ্টাৰ ঘটনা বিহালীৰ বুৰৈঘাটত পোহৰলৈ আহিছে ধৰ্ষণৰ অপচেষ্টাৰ এটি ঘটনা বিহালীৰ বুৰৈঘাটৰ এগৰাকী কিশোৰীক পুৱতি নিশা ঘৰৰ বাহিৰলৈ ওলাই আহোঁতে কেইজনমান মানৱৰূপী দানৱে মুখত সোপা দি ধৰ্ষণৰ চেষ্টা চলায় অৱশ্যে কিশোৰীগৰাকী চিঞৰ বাখৰ কৰাত কিশোৰীগৰাকীক পেলাই থৈ পলায়ন কৰে পাখণ্ডকেইটা এই বিষয়ে কিশোৰীগৰাকীৰ ভাতৃয়ে বিহালী থানাত এজাহাৰ দাখিল কৰে আৰু বিহালী আৰক্ষীয়ে এই গোচৰৰ ভিত্তিত এই কাণ্ডৰ লগত জড়িত থকাৰ সন্দেহত 25জনক আটক কৰি সোধা পোছা আৰম্ভ কৰে ইয়াৰে 3জনক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰে আৰক্ষীয়ে ইপিনে লখিমপুৰত 9 বছৰীয়া কন্যা শিশু ধৰ্ষণৰ অপচেষ্টা এটা লম্পটৰ মছজিদত আজান দিয়া মাতাব আলীয়ে সংঘটিত কৰে এই জঘন্য কাণ্ড শিশুটিক ৰাইজে উদ্ধাৰ কৰে যদি ঘটনাস্থলীৰ পৰা পলায়ন কৰে মাতাব আলী
একেদরে হত্রনগরী মাজুলিতো যুবতী নির্যাতনের ঘটনা, কমলাবাড়ীত এগারী যুবতীক নির্যাতনের অভিযোগ, বিকাশ দত্ত নামের এজন লোকর বিরুদ্ধে উত্থাপন হয়েছে এই অভিযোগ। এখন দোকানত কর্মরত আছিল যুবতীগী, যুবতী কর্মচারীক হাতত ধরে টনার অভিযোগ বিকাশের বিরুদ্ধে। বিকাশ দত্ত মাজুলী জেলা জাতীয়তাবাদী যুব ছাত্র পরিষদের সদস্য। মাজুলী আরক্ষী থানাত গোচর তরে ভুক্তভোগী যুবতী আরক্ষী আটক করে অভিযুক্ত বিকাশ দত্তক। মাজুলী কমলাবাড়ীত সংঘটিত হয় এই নির্যাতনের ঘটনা। বিকাশ দত্ত এই যুবকজন আমি ইতিমধ্যে উল্লেখ করেছো এজন লোক, এই লোকজনের বিরুদ্ধে উত্থাপন হয়েছে যুবতী নির্যাতনের অভিযোগ, যুবতী কর্মচারীক হাতত ধরে টানি নিয়ার অভিযোগ বিকাশের বিরুদ্ধে। বিকাশ দত্ত হয়েছে মাজুলী জেলা জাতীয়তাবাদী যুব ছাত্র পরিষদের সদস্য। ইতিমধ্যে বিকাশ দত্তক আটক করেছে আরক্ষী। ভুয়া পুলিশ রিপোর্ট যোগান ধরে আরক্ষীর হাততে গ্রেপ্তার হল আরক্ষী। ধুবুরীত সংঘটিত হয়েছে এই ঘটনা। একাংশ লোকক পুলিশ রিপোর্টের নামত ভুয়া রিপোর্ট প্রদান করেছিল ধুবুরীর আকবর আলী নামের আরক্ষীজনে। ধুবুরী জেলা আরক্ষী অধীক্ষকর কার্যালয়ের অপরাধ অনুসন্ধান শাখাত কর্মরত আকবর আলী, আনহাতে রয়েল আলী নামের স্থানীয় এজন ডিটিপির দোকানীকো আটক করেছে আরক্ষীয়ে। আকবর আলীর পরিকল্পনাতে কম্পিউটার দোকানখন প্রস্তুত করা হয়েছিল ভুয়া পুলিশ রিপোর্ট। ধুবুরী জেলা পরিবহন বিষয়ার কার্যালয়ের সম্মুখত থাকা এখন ডিটিপির দোকানত প্রস্তুত করেছিল ভুয়া পুলিশ রিপোর্ট। তারপরাই বিভিন্নজনক ধনের বিনিময় যোগান ধরা হয়েছিল ভুয়া পুলিশ রিপোর্ট। ডিটিপি করা দোকানত পুলিশ রিপোর্ট প্রস্তুত করে আরক্ষীর সিল মোহর সহি করে যোগান ধরা হয়েছিল একাংশ লোকক। জানিব পরা মতে বর্তমান দুয়োকে জেরা চলাই থাকা হয়েছে, যদিও বিষয়টি সন্দর্ভত বর্তমানলৈ আনুষ্ঠানিকভাবে একো কথা সদরি করা নাই ধুবুরী আরক্ষীয়ে। লখিমপুরত বৃহৎ আকারত দুটাকৈ বোমা উদ্ধার করা হয়েছে। অসম অরুণাচল সীমান্তর দুলুং নদীত সন্ধান বোমা দুটার। এটা বোমার ওজন 500 কেজি, আনটোর ওজন 100 কেজি। এতিয়াও সক্রিয় অবস্থাতে আছে বোমা দুটা। দুলুঙর বায়ুসেনার ফায়ারিং রেঞ্জর কাষর দুলুং নদীত আছে বৃহৎ বোমা দুটা। আজি বোমা দুটা নিষ্ক্রিয় করার সম্ভাবনা। রাজ্যত পুনের ভুয়া বিত্তীয় প্রতিষ্ঠানের লুণ্ঠনের ঘটনা পোহরলৈ আহিছে। ভুয়া বিত্তীয় প্রতিষ্ঠান গ্রামীণ সেবা নিধিয়ে গ্রাহকৰ পৰা লুটিলে লাখ লাখ টকা। দক্ষিণ কামরূপর বরদুয়ার বাগানত প্রবঞ্চিত গ্রাহকৰ মাজত হাহাকার পরিস্থিতি। পলাকবাড়ী বরদুয়ার বাগানত প্রায় 5 বছর পূর্বে সলমান মারাক নামৰ এজন যুবকে গ্রামীণ সেবা নিধি নামের একটা বিত্তীয় প্রতিষ্ঠান স্থাপন করেছিল। একাংশ লোকে সেই প্রতিষ্ঠানট বিভিন্ন পর্যায়ের ধন জমা করেছিল, কিন্তু শেহতীয় সঞ্চয়ের মেয়াদ উকলি যার পাছতো গ্রাহকক ধন উভতাই দিবা নাই প্রতিষ্ঠানটে। গ্রাহকক ধন উভতাই দিয়ার পরিবর্তে সলমান মারাকে আত্মগোপন করেছে। বর্তমান গ্রামীণ সেবা নিধির কার্যালয় বন্ধ হয়ে থাকাত গ্রাহকর মাজত হাহাকার লাগিছে। আনহাতে এতিয়াও অঞ্চলট এনে ধরনের আন বহুকেটা বিত্তীয় প্রতিষ্ঠানে রাইজক অধিক মুনাফা দিম বলে সংগ্রহ করে আছে ধন, যার বাবে এনে বিত্তীয় প্রতিষ্ঠানের প্রবঞ্চনাত ভুল না যাবলৈ রাইজক আহ্বান জানাইছে ভুক্তভোগী গ্রাহক সকলে। সাংঘাতিকভাবে তেখেতলোক স্থানীয় হওয়া যদি আমি এই মানে প্রবঞ্চনাতর বলি হয়েছো, কারণ কবলৈ লাজ লাগিছো যদিও আসলে সলমান মারকজন মরে ক্লাসমেট আছিল আর কালেক্টর কেজনও সাংঘাতিকভাবে একদম স্থানীয় অর্থবোধা টার্গেট বাগান বজার আর এনেকুয়া ধরনের সুবিধা তেখেতলোক আমাক দিয়েছিল যে আমি কোনো ধরনের সুবিধা পাওয়া নাছিলো। ধুনিয়াকে কালেকশন করেছিল, সময়মতো দিছিল, এখেলকে কোয়া ধরনের 3 বছর ভালকেও চলিছিল। তারপর তখনলোকর এনেকুয়া ধরনের হেমাহি হল, মই নিজে অফিসত আহি পেলাই এখেলক কল তোহাতে যদি এনেকুয়া করা কেনেকে হব। তখনলোকে এনেকুয়া ধরনের একটা মানে মানে চক্র চাই পাতিলে তখনলোকে মানে সম্পত্তির ভার প্রত্যেক দিনাই নতুন গাড়ি মানে কিনব সলাব মানে বিভিন্ন ধরনের মানে একদম হেমাহি আমার উপর। যা বিগত 5 বছরের পর আমার এই অঞ্চলের বৃহত্তর বরদুয়ার অঞ্চলের সর্বসাধারণ রাইজর পৰা দৈনিক হিসাবে তেওঁলোকে পয়সা কালেকশন করেছিল আর সেই হিসাবে আমিও তাত পয়সা জমা করেছিলাম। কিন্তু যা 2 বছরমান কন্টিনিউ ভালে চলিছে, তারপর কিন্তু বিভিন্ন বেমেজালির সৃষ্টি হল আর কালেক্টর আমার ইয়ার স্থানীয় কালেক্টরে আছিল পরমা রাভা, অঞ্জন মলেন, এনেকে শিলডুবি নিবাসী সলমান মানক নামৰ এই লড়াজনে এই গ্রামীণ সেবা নিধি খুলি এটা অনুষ্ঠান খুলিছে আজি প্রায় 5-6 বছর আগরপরা। আমি বছরে তাত মানে দৈনিকভাবে পয়সা জমা করো আর দিও আসলে আমাক 3 বছর প্রায় 3-4 বছর ভাল করে দিলে। তারপর এটা
ডেৰ দুই বছৰমান আগৰ পৰা সিহঁতৰ বেমেজালি হ'ল, এতিয়া পইচাবিলাক নিদিলে, হঠাৎ এতিয়া মানুহজন নোহোৱা হৈ গ'ল। আমাৰ টাইম লৈছিলে, তিনিমাহৰ সময় লৈছিলে, লৈ পিনে পলালেহি তিনিমাহত। মানুহজন এতিয়া ক'ত আছে কি আছে নাজানো। ডিবি ষ্টক ব্ৰকিঙৰ একাউণ্টেণ্টক গ্ৰেপ্তাৰ। একাউণ্টেণ্ট জিন্তুমণি কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে। জিন্তুমণিক লগত লৈ কাৰ্যালয়ত অভিযান আৰক্ষীৰ। ৰঙিয়াৰ জিন্তুৰ হাতত আছিল ডিবিৰ টকাৰ লেনদেনৰ ডাটা। বহু লোকৰ পৰা ডিবিত ধন ইনভেষ্ট কৰোৱাইছিল জিন্তুৱে। শেহতীয়াকৈ নলবাৰীত 15 বিঘা মাটিও ক্ৰয় কৰিছিল। ৰঙিয়াৰ এজন সাংবাদিকৰ 2 কোটি টকা বিনিয়োগ কৰিছিল জিন্তুৱে। দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসে ক'লেহে গ্ৰাহকক টকা মোকলাই দিছিল জিন্তুৱে। দেওবাৰে খানাপাৰাত গোট খাব ডিবি ষ্টকৰ বিনিয়োগকাৰীসকল। মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ বৰা ছাৰ্ভিছৰ কাৰ্যালয়ত নিশা আৰক্ষীয়ে অভিযান চলায়। ডিচিপি অমিতা বসুমতাৰীৰ নেতৃত্বত পল্টন বজাৰ আৰক্ষীয়ে চলায় অভিযান। প্ৰায় আধা ঘণ্টা সময় ধৰি কাৰ্যালয়টোত অভিযান চলায় আৰক্ষীয়ে। ডিবি ষ্টকৰ একাউণ্টেণ্ট জিন্তুমণি কলিতাক লগত লৈ অভিযান। এই কাৰ্যালয়তে বহি কোটি কোটি টকা হৰলুকি কৰাৰ কৌশল ৰচনা কৰিছিল প্ৰবঞ্চক দীপাংকৰ বৰ্মনে। উল্লেখযোগ্য যে দীপাংকৰ বৰ্মনসহ 10 অভিযুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আৰক্ষীয়ে। এজন অভিযুক্তক গ্ৰেপ্তাৰৰ পিছতে আৰক্ষীয়ে কাৰ্যালয়ত চলায় অভিযান। ইফালে বিনিয়োগকাৰীৰ আক্ৰোশৰ বলি হ'ল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃ। তেতেলিয়াত থকা দীপাংকৰ পিতৃ মাতৃৰ বাসগৃহত নিশা প্ৰৱেশ কৰি বিনিয়োগকাৰীয়ে তাণ্ডৱ চলোৱাৰ অভিযোগ পিতৃ মাতৃৰ। ওৰে নিশা বিনিয়োগকাৰীয়ে পাৰ্টি কৰি লুটি নিলে সোণৰ গহনা, নগদ ধন, কাঁহী বাতিৰ পৰা আৰম্ভ কৰি কাপোৰলৈ। দীপাংকৰ দুষ্কৰ্মৰ বলি হ'ল পিতৃ মাতৃ। চলিল অত্যাচাৰ, পালে মৃত্যুৰো ভাবুকি। দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃক অমানসিক অত্যাচাৰ ভুক্তভোগী গ্ৰাহকৰ। বাবা ক'ত আছা তুমি? তুমি আমাৰ অৱস্থাটো দেখিছাতো। তুমি য'ত আছা তাৰ পৰা সোনকালে গুচি আহা, আহি পেলাই চব ছেটেল কৰা, আমাকো বচোৱা, তুমিও বাচি থাকা। গুৱাহাটীৰ তেতেলিয়াস্থিত ঘৰত চলিল লুটপাট, কৰিলে লণ্ডভণ্ড। আমি বৰ্তমান উপস্থিত আছোঁ ৰেডিছন ব্লুৰ সমীপত থকা তেতেলিয়াৰ সেই বিশেষ ফ্লেটটোত, আচলতে অভিগুণা ৰেচিডেঞ্চিৰ সেই ফ্লেটটোত, আৰু যিটোত বৰ্তমান সময়ত দীপাংকৰ বৰ্মনৰ মাতৃ পিতৃয়ে বসবাস কৰি আহিছে। আৰু যেতিয়াৰ পৰা দীপাংকৰ বৰ্মন আচলতে অন্তৰ্ধান হৈছে বা তেওঁ আত্মগোপন কৰি আছে, তেতিয়াৰ পৰাই তেওঁলোকৰ জীৱনলৈ যেন এক দুৰ্বিষহ স্বপ্ন নামি আহিছে। সংবাদ মাধ্যমত 3 দিনৰ নৰক যন্ত্ৰণাৰ শিহৰণকাৰী বিৱৰণ দিলে প্ৰবঞ্চক দীপাংকৰৰ দুৰ্ভগীয়া পিতৃ মাতৃয়ে। কোনো মানুহ অহা নাই, আমাৰ প্ৰাণ বচালে, এই নহ'লে আজি কেইঘণ্টামান বছৰ আমি আৰু এই জীয়াই নাথাকোঁ, তেওঁলোকে মাৰি পেলালে হয়। জানি 400-500 মানুহ আহি আৰু বাহিৰৰ বাৰাণ্ডাৰ পৰা হেৰিৰ পৰা গোটেই ঘৰৰ ভিতৰত সোমাই এইবিলাক উৎপাত কৰিছে। ডিবি ষ্টক ব্ৰকিঙৰ প্ৰতাৰণা কাণ্ড পোহৰলৈ অহাৰ পিছতে দীপাংকৰ বৰ্মনৰ ঘৰটো এক প্ৰকাৰ কব্জা কৰি লয় একাংশ উদণ্ড গ্ৰাহকে। 400-500 মানুহ আহি বাহিৰৰ বাৰাণ্ডাৰ পৰা ভিতৰলৈ উৎপাত কৰাৰ অভিযোগ দীপাংকৰৰ পিতৃ মাতৃৰ। দীপাংকৰৰ বৃদ্ধ পিতৃ মাতৃৰ ওপৰত আৰম্ভ হয় ধন বিচাৰি অহা গ্ৰাহকৰ আসুৰিক অত্যাচাৰ। 3 দিন ধৰি পণবন্দী কৰি ৰাখিছিল দীপাংকৰৰ পিতৃ মাতৃক। বাহিৰৰ পৰা তলা মাৰি ৰাখিছিল গ্ৰাহকৰ দলটোৱে। বাথৰুমলৈ যাব নিদিয়ে, খাবলৈ নিদিয়ে। আজি 3 দিন ধৰি আমাৰ পণবন্দী কৰি ৰাখিছে, বাহিৰত তালা মাৰি ৰাখে, আৰু মানুহে আহি আহি কয় যে আমি বহুত টকা হৈছে, আপোনালোকে দিয়ক। ইয়াৰ ঘৰৰ ভিতৰত জৰুৰবস্তি ৰাতি দিন আমাৰ বাথৰুমত যাব নে খাবলৈ কোনে দে, ক'তো যাব নিদিয়ে, বাথৰুমত গ'লেও মোৰ পিছে পিছে যাব। উদণ্ড গ্ৰাহকৰ দলটোৱে ঘৰটো দখল কৰি লৈ আৰম্ভ কৰিছিল উদ্ভণ্ডালি। ৰাতি মদ চিগাৰেট খাই এটা বিভৎস পৰিৱেশৰ সৃষ্টি কৰাৰ অভিযোগ দীপাংকৰৰ পিতৃ মাতৃৰ। ইয়াত আহি ৰাতি মদ খায়, চিগাৰেট খায়, আমলেট খায়, বিস্কুট খায়, কফি খায়, এটা বিভৎস পৰিৱেশত ৰাখিছে। ৰাতি বোলে মদো খায়, ভাত বনাই নিজে নিজে চব কৰি আছে। এটা সময়ত দীপাংকৰৰ পিতৃ মাতৃয়েই মৃত্যুৱেই তেওঁলোকৰ শেষ পৰিণতি হ'ব বুলি ধৰি লৈছিল। কিন্তু অৱশেষত সংবাদ মাধ্যমৰ লোক উপস্থিত হোৱাত ৰক্ষা পৰিল সেই পাশৱিক অত্যাচাৰৰ পৰা। দীপাংকৰৰ পিতৃয়ে ক'লে, আৰু অলপ দেৰি হোৱা হ'লে আমি মৰি থাকিলোঁ হয়, তেওঁলোকে আমাক মাৰি পেলালেহেঁতেন, আনকি দুয়োগৰাকীক ফ্লেটৰ ওপৰৰ পৰা পেলাই দিব বিচাৰিছিল বুলিও অভিযোগ কৰিছে দীপাংকৰৰ পিতৃয়ে।
কোনো মানুহ অহা নাই, আমাৰ প্ৰাণ বচালে, এই নহ'লে আজি কেইঘণ্টামান বছৰ আমি আৰু এ জিয়াই নাথাকো বুলি তেওঁলোকে মাৰি পেলাল হৈ পৰহি বিশেষক মানে কি কৰিলে উৎপাত কৰি মাৰিবলৈ লৈছে, চচাৰিছিল আমাক, তেওঁলোকে আনকি ফ্লেটৰ পৰা ওপৰত পেলাই দিব বিচাৰিছিল। ইপিনে গ্ৰাহকৰ দলটোৱে ঘৰৰ সকলো মূল্যৱান সামগ্ৰী নিছে, লুটি, নগদ ধন যিমান আছিল সকলো নিছে, দীপাংকৰৰ মাতৃৰ সকলো অলংকাৰ নিছে, পিতৃ মাতৃ আৰু দীপাংকৰৰ মুঠ পাঁচটা ঘড়ী নিছে, টিভি, ব্যায়ামৰ সঁজুলি, ডাঙৰ টেপ ৰেকৰ্ডাৰ লৈ গৈছে গ্ৰাহকৰ দলটোৱে। সকলো আচবাব লণ্ডভণ্ড কৰাৰ লগতে শোৱনি কোঠাত থকা লকাৰ এটাও ভাঙি থৈ গৈছে। পত্নীৰ দুটা ঘড়ী আছিল, মোৰ এটা ঘড়ী আছিল, ল'ৰাটো তিনিটা ঘড়ী আছিল, সেই ঘড়ী লৈ গ'ল। চব ইয়াৰ বস্তু যিবিলাক আছে সজা বস্তু, টিভি, আমাৰ এটা এক্সাৰচাইজৰ এটা মেচিন আছিল, এটা আমাৰ টেপ ৰেকৰ্ড আছিল ডাঙৰ, সেইবিলাকো লৈ গ'ল। ইয়াৰ একো নাই, ভিতৰত চব বস্তু লৈ ভাঙি ছিঙি চব লৈ গ'ল। মোৰ বেগত কিবা পাৰ্চত পইচা আছিল যদিও চব লৈ গৈছে, অলংকাৰ পাতি একো নাই, এইটো নাজানে। আহি পেলাই মই চাইছোঁ মোৰ ৰুমত একো বস্তুৱেই নাই, চব চুৰ কৰি লৈ গ'ল। দীপাংকৰৰ পিতৃ মাতৃক অত্যাচাৰ কৰাই নহয়, তেওঁৰ কন্যাক উঠাই লৈ যাম বুলি ভাবুকি দিছিল গ্ৰাহকৰ দলটোৱে। দীপাংকৰৰ ঠিকনা বিচাৰি পিতৃ মাতৃক গ্ৰাহকৰ দলটোৱে কৰিছিল চূড়ান্ত হাৰাশাস্তি। গোটেই ঘৰটো লণ্ডভণ্ড কৰিছিল, ঘৰৰ ভিতৰলৈ সোমাব নোৱাৰা এক পৰিৱেশ কৰিছিল উদণ্ড গ্ৰাহকৰ দলটোৱে। শোৱনি কোঠা, পাকঘৰ, বাৰাণ্ডা আদি সকলোতে এক কদৰ্যময় পৰিৱেশ কৰি থৈ গৈছে গ্ৰাহকৰ দলটোৱে। এক কথাত চূড়ান্ত অসভ্যালিৰে তিনিদিন আতংকৰ সৃষ্টি কৰিছিল গ্ৰাহকৰ দলটোৱে। দুয়োজনৰে ফোন জব্দ কৰি লৈছিল গ্ৰাহকৰ দলটোৱে, ফলত কাকো যোগাযোগ কৰিব পৰা নাছিল দীপাংকৰৰ পিতৃ মাতৃয়ে। গ্ৰাহকৰ ভাবুকিত ছ'চিয়েল মিডিয়াযোগে দীপাংকৰক টকা উভতাই দিবলৈ অনুৰোধ জনাইছিল পিতৃ মাতৃয়ে। সাংবাদিক যোৱা বুলি জানিব পাৰি ফোন দুটা দি ঘৰটোৰ পৰা ওলাই যায় অত্যাচাৰী গ্ৰাহকৰ দলটো। তাৰ পিছতে দীপাংকৰৰ মাতৃয়ে মহানগৰ আৰক্ষী আয়ুক্তলৈ ফোন কৰি সকলো বিৱৰণ দিয়ে। মই যেতিয়া থানাৰ পৰা আহোঁ 10:30 বজাত ৰাতি, তেতিয়া মই চিৰি দি আহোঁতে মোৰ পিছে পিছে কেইজনমান আহিছে ঘৰৰ ভিতৰতো, তেতিয়া কিজানি নাই বুলিলোঁ 50-60 মানুহ মোৰ ঘৰৰ ভিতৰত। খবৰ পোৱাৰ পিছতে দীপাংকৰৰ ঘৰত উপস্থিত হয় গৌশালা আৰক্ষী চকীৰ আৰক্ষী। আৰক্ষী আয়ুক্ত দিগন্ত বৰাই পৰিয়ালটোক দিছে নিৰাপত্তাৰ আশ্বাস। সংবাদদাতা প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দীপাংকৰৰ মাতৃ পিতৃৰ বিৰুদ্ধে পল্টন বজাৰ আৰক্ষী থানাত বিনিয়োগকাৰীয়ে দাখিল কৰিছে এজাহাৰ। লগতে প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসৰ বিৰুদ্ধে গোচৰ ৰুজু কৰে ভুক্তভোগীয়ে। আমি জনাইছোঁ এইখিনি মুহূৰ্তত দীপাংকৰৰ পিতৃ মাতৃৰ বিৰুদ্ধেও পল্টন বজাৰ থানাত বিনিয়োগকাৰীয়ে দাখিল কৰিছে এজাহাৰ। লগতে প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসৰ বিৰুদ্ধেও গোচৰ ৰুজু কৰিছে ভুক্তভোগীয়ে। দুজনকৈ বিনিয়োগকাৰীয়ে গোচৰ ৰুজু কৰিছে। ইতিমধ্যে দীপাংকৰ বৰ্মনক বিচাৰি আৰক্ষী আৰম্ভ কৰিছে অভিযান। কালিও এজাহাৰ দাখিল কৰা হৈছিল দীপাংকৰ বৰ্মন, প্ৰেয়সী মনালিছা, লগতে 10 কৰ্মচাৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল বিনিয়োগকাৰীয়ে। আজি পুনৰ পল্টন বজাৰ আৰক্ষী থানাত দীপাংকৰৰ মাতৃ পিতৃৰ বিৰুদ্ধে দুজন বিনিয়োগকাৰীয়ে গোচৰ ৰুজু কৰা তথ্য এই মুহূৰ্তত আমি জনাই আছোঁ। ইতিমধ্যে দীপাংকৰ বৰ্মনক বিচাৰি আৰক্ষী অভিযান অব্যাহত ৰাখিছে। দীপাংকৰে বিদেশলৈ পলায়ন কৰাৰ বুলিও ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে, যদিওবা তৎপৰতাৰে ভিছা এই মুহূৰ্তত বাতিল কৰা হৈছে। দীপাংকৰৰ পিতৃ মাতৃয়ে ভিডিঅ' বাৰ্তাযোগে পুত্ৰক উভতি আহিবলৈ আহ্বান জনাইছে। একাংশ বিনিয়োগকাৰীয়ে কালি এজাহাৰ দাখিল কৰিছিল পল্টন বজাৰ আৰক্ষী থানাত। আজি পুনৰ দুই বিনিয়োগকাৰীয়ে প্ৰেয়সী মনালিছা দাস লগতে দীপাংকৰৰ পিতৃ মাতৃৰ বিৰুদ্ধেও ৰুজু কৰিছে গোচৰ। বিহালীৰ বুৰৈঘাটত ধৰ্ষণৰ অপচেষ্টাৰ ঘটনা পোহৰলৈ আহিছে। বিহালীৰ বুৰৈঘাটৰ এগৰাকী কিশোৰীক পুৱতি নিশা ঘৰৰ বাহিৰলৈ ওলাই আহোঁতে কেইটামান দুৰ্বৃত্তই মুখত সোপা দি ধৰ্ষণৰ চেষ্টা চলায়। কিশোৰীগৰাকী চিঞৰ বাখৰ কৰাত কিশোৰীগৰাকীক পেলাই থৈ বাসন্দকেইটাই পলায়ন কৰে। এই বিষয়ে কিশোৰীগৰাকীৰ ভাতৃয়ে বিহালী থানাত এজাহাৰ দাখিল কৰে আৰু বিহালী আৰক্ষীয়ে এই গোচৰৰ ভিত্তিত এই কাণ্ডৰ সৈতে জড়িত থকাৰ সন্দেহত 25 আটক কৰি সোধা পোছা কৰে। ইয়াৰে 3 গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰে। এই দুষ্কাৰ্যৰে জড়িত কেইটা এখন বিদ্যালয়ৰ নিৰ্মাণ শ্ৰমিক বুলি জানিব পৰা হৈছে। বহিৰাগত এই নিৰ্মাণ শ্ৰমিক কেইজনে এই কাণ্ড সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে।
বিহালির পৰা আমাৰ সতীৰ্থ সাংবাদিক তুষাৰ হাজৰিকাৰ সৈতে সংযুক্ত হৈছো। তুষাৰ, এই নিকৃষ্ট কাণ্ড সন্দৰ্ভত শেহতীয়াকৈ কি তথ্য আছে? হয় জয়ন্ত, আসলে 25 গৰাকী লোকক কালি দিনটোতে আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছিলে আৰু এই মুহূৰ্তত মই উপস্থিত আছো। এই 25 গৰাকী যি লোক আছিলে, এই লোককেইগৰাকী আচলতে নিৰ্মাণ সংস্থাৰ শ্ৰমিক আছিলে, বিহালীৰ পৰা বিহালীত কাম কৰিবলৈ আহিছিলে, বিহালীৰ বাহিৰৰ লোক আছিলে আৰু এই মুহূৰ্তত মই সেই যি স্থানত এই লোকসকলে আচলতে কাম কৰিছে, এখন বিদ্যালয় নিৰ্মাণ কৰি আছে আৰু সেই স্থানত মই উপস্থিত আছো। মোৰ সহযোগী ইয়াৰ দৃশ্য দেখুৱাব, এখন আচলতে বিদ্যালয় ইয়াত তৈয়াৰ কৰি থকা হৈছে আৰু এইসকল লোক আচলতে ইয়াত কাম কৰিবলৈ আহিছিলে আৰু এইসকল লোকেই এই বিহালীৰ যি বুৰৈ ঘাট অঞ্চলত আচলতে এই ঘটনাটো সংঘটিত কৰিলে। আৰু ইয়াৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে অঞ্চলটোৰ ৰাইজ আচলতে জাঙোৰ খাই উঠিছে আৰু এই মুহূৰ্তত মোৰ লগত বিহালীৰ দল সংগঠনৰ বিষয়ববীয়া আছে, আশাৰ বিষয়ববীয়া আছে। মই আপোনাৰ কাষলৈ আহিছো পোনে পোনে। আচলতে এক জঘন্য কাণ্ড সংঘটিত কৰিবলৈ চেষ্টা কৰিছিল কিন্তু কথম অপিহে এই কিশোৰীগৰাকীয়ে ৰক্ষা পৰিলে। কি প্ৰতিক্ৰিয়া আপোনালোকৰ? হয়, কালিৰ ঘটনাটোক আমি গৰিহণা দিছোঁ, ধিক্কাৰ জনাইছোঁ। আচলতে কথমপি এই কিশোৰীগৰাকীৰ মানে প্ৰাণ ৰক্ষা হ'ল। এই দেখিছে এইখন বিদ্যালয়তে নিৰ্মাণকাৰীৰ সংস্থাটোৱে ইয়াত কাম কৰি আছিলে আৰু তেওঁলোকৰ প্ৰায় 25 জনীয়া এটা মানে গ্ৰুপে সেই কিশোৰীগৰাকীক মানে দলবদ্ধ ধৰ্ষণ কৰাৰ অপচেষ্টা কৰিছিলে আৰু কথমপি তেওঁৰ প্ৰাণ ৰক্ষা পৰিলে। আৰু এইখিনিতে আমি বিহালী আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁলোকে অতি শীঘ্ৰে তদন্ত কৰি অপৰাধীসকলক চিনাক্ত কৰি তেওঁলোকক ইতিমধ্যে জেল হাজোতলৈ প্ৰেৰণ কৰিছে। আৰু এইখিনিতে আমি চৰকাৰ আৰু প্ৰশাসনক মানে আমি দাবী জনাব বিচাৰিছোঁ যে অতি শীঘ্ৰে তেওঁলোকক কঠোৰৰ পৰা কঠোৰতম শাস্তি তেওঁলোকক প্ৰদান কৰিব লাগে। কাৰণ আমি দেখিছোঁ যে কলিকতাৰ ঘটনাটো মাৰ নাযাওঁতেই যিটো ঘটনাৰ বিৰুদ্ধে সমগ্ৰ ভাৰততে এক আন্দোলনৰ জোৱাৰ উঠিছে, তেনে সময়তে এই কেইটা নৰক পিকাছে তাৰ পৰাও শিক্ষা গ্ৰহণ নকৰিলে। গতিকে তেওঁলোকক খুব কম দিনৰ ভিতৰত আৰু সকলো জনসাধাৰণে জনাকৈ তেওঁলোকক মানে কঠোৰ শাস্তি দিব লাগে। আৰু এইখিনিতে মই ন্যায়াধীশ মহোদয়কো আমি দাবী জনাব বিচাৰিছোঁ, তেওঁলোকে যাতে আইনৰ বিচাৰ প্ৰক্ৰিয়াত তেওঁলোকে যাতে অতি সোনকালে মুকলি আকাশত আহিব নোৱাৰে, তাৰ কাৰণে তেওঁলোকক যিখিনি ধাৰা আছে সেইবিলাক ধাৰা লগাই তেওঁলোকক আজীৱন কাৰাদণ্ড বিহিব লাগে বুলি আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই দাবী জনাইছোঁ। কিগৰাকী ব্যক্তিক ইতিমধ্যে আটক কৰা হৈছে? তেওঁ বিহালীৰ ব্যক্তি নহয় কিন্তু বিহালীৰ বাহিৰৰ ব্যক্তি কাম কৰিবলৈ আহিছে। আচলতে হয়, আমি দেখিছোঁ যে এই যিখিনি শ্ৰমিকে ইয়াত নিয়োগ হৈ আছিলে তেওঁলোকক আমি চিনি নাপাওঁ, তেওঁলোকে সম্পূৰ্ণ বাহিৰৰ আৰু এটা বিশেষ জনগোষ্ঠীৰ বুলি আমি জানিব পাৰিছোঁ। আৰু তেওঁলোকে ইয়াত আচলতে বিহালীত এইটো নতুন কথা নহয়, বিহালীত বিভিন্ন জেগাৰ পৰা বিভিন্ন ৰাজ্যৰ পৰা ইয়াত মানুহ আহি কাম কৰি থাকে কিন্তু প্ৰশাসনৰ হাতত বা আমাৰ যিখিনি মানে আচলতে নথি পত্ৰ জমা থাকিব লাগে কোনো ধৰণৰ নাথাকে। আৰু আমি বিশেষ সূত্ৰে গম পাইছোঁ যে এই বিদ্যালয়খনো এখন কেৰালাৰ কোনোবা এজন ব্যক্তিয়ে নিৰ্মাণ কৰি থকা বুলি আমি গম পাইছোঁ। কিন্তু এই কথাটো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। লাইভত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি।